কেবল বিজেপি যোগদান কৰাইছে শিল্পীক, কিন্তু সেই শিল্পীয়ে দুবেলা দুসাজ খাবলৈ পাইছেনে নাই সেই কথা খবৰ ল'বলৈ আহৰি নাই বিজেপি চৰকাৰৰ। 9 বছৰ বয়সৰ পৰাই বাঁহী বজাই ভাল পোৱা এজন শিল্পী, বাঁহীত সুৰৰ মূৰ্ছনা তোলাই যিজনৰ আছিল জীৱনৰ একমাত্ৰ লক্ষ্য, যাৰ বাঁহীৰ সুৰত প্ৰাণ পাই উঠিছিল ভাম্যমানৰ মঞ্চ, যিজনৰ বাঁহীৰ সুৰত জীপাল হৈছিল ৰাজ্যৰ বহু অনুষ্ঠানৰ মঞ্চৰ লগতে আকাশবাণী সংগীতানুষ্ঠানৰ আৰু প্ৰতিখন ৰাস মহোৎসৱৰ মঞ্চ। এসময়ৰ বাঁহী বজাই ৰাইজৰ জনপ্ৰিয়তা অৰ্জন কৰা সেই শিল্পীজন আজি ৰোগাকান্ত, ৰজাঘৰীয়া ৰাজি, কিন্তু আহৰি নাই শিল্পীজনক এবাৰ মাত দিবলৈ। চাওক আমাৰ এই ৰোগীয়া দেহাৰে অনিদ্ৰা অনাহাৰে আজি পৰি আছে এখন চালিৰ তলত। ৰজাঘৰে আজিও এইজন শিল্পীৰ খবৰ ল'বলৈ আহৰিয়েই পোৱা নাই। এজন শিল্পীৰ বাস্তৱ জীৱনৰ জীয়া ছবিখন দেখিলে বুকু কঁপি উঠিব আপোনাৰো। এখন চালিৰ তলত অতি কৰুণভাৱে জীৱনৰ একমাত্ৰ সম্বল বাঁহীকেইটাকেই বুকুত সাৱতি জীয়াই আছে ধিঙৰ এইজন বাঁহীবাদক শিল্পী পদ্মনাথ। এসময়ত তেওঁৰ বাঁহীৰ সুৰত প্ৰাণ পাই উঠিছিল বিভিন্ন অনুষ্ঠানৰ লগতে ভ্ৰাম্যমান থিয়েটাৰ, আকাশবাণীৰ লগতে প্ৰতিখন ৰাস মঞ্চ। অসম শিল্পী সমাজৰ পৰাও সম্বৰ্ধনা লাভ কৰা পদ্মনাথৰ অৱস্থা আজি হৈ পৰিছে বাঁহীৰ সুৰৰ দৰেই অতিকৰণ। এখন চালিৰ তলত আপোন বাঁহীকেই তাক বুকুৰ মাজত সাৱতি লৈ ৰোগাকান্ত দেহাৰে কোনোমতে জীয়াই আছে পদ্মনাথ। কি চৰকাৰৰ সাংস্কৃতিক বিভাগ, কি স্থানীয় বিধায়ক, কাৰোৰে আহৰি নাই এজন শিল্পীক খবৰ ল'বলৈ। কিন্তু বিভিন্ন সংবাদ মাধ্যমত বিগত সময়ছোৱাত সম্প্ৰচাৰিত হৈছিল শিল্পী পদ্মনাথৰ দুৰ্বিষহ জীৱন সংগ্ৰামৰ কৰুণ কাহিনী। তাৰ পাছৰ পৰাই বহুলোক আগবাঢ়ি আহিছে শিল্পীজনৰ খবৰ ল'বলৈ। তাৰে অংশ হিচাপে আজি শিল্পীজনৰ কাষত থিয় দিলে ধিঙৰ উজনি নামঘৰৰ সমূহ ৰাইজ। উজনি নামঘৰৰ ৰাইজে শিল্পীজনলৈ আগবঢ়ালে প্ৰয়োজনীয় কাপোৰ, ফল মূল, লগতে আৰ্থিক সাহায্য। উপস্থিত ৰাইজৰ চৰকাৰলৈ আহ্বান, শিল্পী পদ্মনাথক প্ৰদান কৰক শিল্পী পেঞ্চনৰ লগতে এটি আৱাস গৃহ, যাতে অনাগত দিনসমূহত সুকলমে জীৱন যাপন কৰিব পাৰে শিল্পী পদ্মনাথে। ভাল লাগিছে আজি মই ৰাইজখিনি দেখি, মই ইমান আনন্দ, মানে বহুত আনন্দ পাইছোঁ, কাৰণ এইখিনি ৰাইজ মোক মূল্যৱান ৰাইজ, গতিকে তেখেতসকলক আজি মই মুখখনত দেখি খুব আনন্দ পাইছোঁ, গতিকে খুব দুখো লাগিছে, কাৰণ মই দুপকীয়া হৈ পৰিছোঁ, গতিকে ৰাইজৰ ওচৰতেই কামনা কৰিছোঁ মই যেন জীয়াই থাকিব পাৰোঁ, আকৌ যেন মই এনেকৈ ৰাইজৰ লগত থাকিব পাৰোঁ। কিন্তু কেতিয়া নুশুনিব সেইখন চৰকাৰে। ধিঙৰ পৰা সুষমা খাতুনৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।